হেল্ল' গাইজ, আজি আমি যাব আহিছোঁ এটা জেগালৈ। পটকৈ প্লেনটো হৈ গ'ল, মই ভাবিলোঁ এটা ব্লগো বনাই দিওঁ বুলি। ত' ব্লগটো চাই থাকক, ধুনীয়া ধুনীয়া চিনাৰী আছে। এক্সপাৰ্টত এটা ভুল হৈ গ'ল, ভুলটো আৰু মই চিধাকৈ কৰিলোঁ ভিডিঅ'টো। একো নাই, আমি এতিয়া খাবলৈ পেলাইছোঁ। ক'ত যাম আমি এইটো গাড়ীত ক'ম। মানুহ আহি পাইছে, আমি ক'ত যাই আছো এইটো গাড়ীত যাম দে কৈ আছো। লেটছ গো গাইজ, আমি এতিয়া যাই আছো কি আছিল মান্দাকাটা এটা ধুনীয়া ৱাটাৰফল ওলাইছে বোলে। আমি দেখা নাই। আমাৰ লগত আছে এয়া বগা হিচাপে, আৰু চাই থাকো আগলৈকে আমি যাই থাকো। বাবুই বোলে ইয়াত যাব। ক'ত? এই ডিম্পুৰ ঘৰত যাব। এনেকৈ আৰু আমি ওলালোঁ আৰু ফেবাৰঘাট পৰা। চাওক আজি ৰবিবাৰ, তো চবফালে বন্ধ হৈ আছে। ঠিকে আছে, চব চাৰিওফালে বন্ধ আৰু ৰাস্তাটো গাড়ী ঘোঁৰা বেছি নাই। ব'লক আৰু এনজয় কৰক আৰু। পাই গৈছোঁ বিউটিফুল চিপাঝাৰ। এনেকৈ আহি পাই গ'লোঁ চিপাঝাৰ। আজি চিপাঝাৰতো চাব পাৰে আপোনালোকে, চবফালে দোকান বজাৰ চব বন্ধ। আৰু চিপাঝাৰৰ অলপ আগত যায় এটা টাৰ্ণিং আছে, তাৰ পৰা আমি যাম মান্দাকাটা। চাই থাকক। আমি চিপাঝাৰ পাই গ'লোঁ, এতিয়া যাই আছোঁ আৰু দেই। পাম আৰু বেছি দেৰি নাই। কৈ দে ডিম্পু বৰুৱা। চ' এইটোৱে ৰাস্তা। আমি ইফালে গ'লে পালোঁ বাইহাটা চাৰিআলি, আমি এইফালে সোমাই আহিলোঁ। এইফালে যায় মান্দাকাটা, বেজেৰা। এইফালেও গুৱাহাটী ওলাব পাৰি, আৰু এইফালে আমাৰ ঠাইটো আছে। ব'লক আমি যাই থাকোঁ। I've been feeling so down, yeah. Can you tell me why? I'm down, yeah. She's a Mona Lisa. Everyone's lining up to see her. She's a Mona Lisa. Everyone's lining up to see her. There must be something that her features. You'll find her beauty goes much deeper once you get to meet her. You see her walking down the road. আৰু এনেকৈ ধুনীয়া চিনাৰীৰ মাজে মাজে আহি আমি পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন। এইটো কি কয়, নৰ্থ বাকাৰ ফলছ। গ'লোঁ জেগাটো, আমি যাই আছোঁ, দেখাই আছোঁ। This is private property. Private property ইমান মানুহ। কোনে মানুহ? ভাবিছিলোঁ বহুত মানুহ নাথাকিব, ফটো চটো উঠাব পাৰিম। তো হয় আমি যাব ল'লোঁ ঘৰলৈ। তাৰে ফ্ৰণ্টৰ যোনটো চিনাৰী, চাব লগা চিনাৰী, চাওক না আপোনালোকে, এই কি মজা চিনাৰী। এনেকৈ আমি ঘৰৰ ফালে আগবাঢ়িলোঁ, আৰু ধুনীয়া ধুনীয়া নিজৰাৰ চাইডে চাইডে, পাহাৰৰ চাইডে চাইডে যাই থাকিম। এনজয় কৰক চিনাৰীটো।
ভিউ তো দেখো গাইস Had no need to fight tonight. হে ৰ'ব কিবা ফটো উঠিম এতিয়া বঢ়িয়া স্পট পাইছোঁ ৰহিলৰ ফটো উঠিম এতিয়া কি ধুনীয়া জেগা লাষ্ট ফটো উঠিলোঁ এটা ফটো শ্বুট আয়া চ' আহাখিনি আৰু ব্লগ নকৰিলোঁ কাৰণ একে ৰাস্তা একে চিনাৰী আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু যদি বেয়া লাগিছে ডিছলাইক বাটনটো আছে আৰু যিমান পাৰে শ্বেয়াৰ কৰিব আৰু লগ পাম নেক্সট ভিডিঅ'ত যেতিয়া মই বেলেগ জেগাত ফুৰিব যাওঁ বাই